নির্বাচন অতিরিক্ত পুলিং ষ্টেচন বহিবলৈ নিৰ্দেশ কৰোনা প্ৰটকল মানি অনুষ্ঠিত কৰা হ'ব নির্বাচন ভোটদানৰ সময়ত ৰক্ষা কৰা হ'ব সামাজিক দূৰত্ব স্থগিত হৈ থকা বিটিসি নির্বাচন অনুষ্ঠিত কৰাৰ মন মেলিছে ৰাজ্যিক নির্বাচনী আয়োগে নির্বাচন আয়োগৰ শেহতীয়াকৈ উপলব্ধি যিহেতু কৰোনা প্ৰৱণতা সোনকালে হ্ৰাস পোৱাৰ আশা তেনেই কম তেনে স্থলত নির্বাচন দীর্ঘদিনলৈ অনুষ্ঠিত নকৰাটো উচিত নহব সেয়েহে কৰোনা প্ৰটকল মানি অতিৰিক্ত পুলিং ষ্টেচন বৃদ্ধি কৰি নির্বাচন অনুষ্ঠিত কৰাৰ মন মেলিছে ৰাজ্যিক নির্বাচন আয়োগে এই মর্মে ৰাজ্যিক নির্বাচন আয়োগৰ শেহতীয়াকৈ বিটিএডি চাৰিখন জিলাৰ উপায়ুক্তৰ লগত মহকুমাধিপতিলৈ প্ৰেৰণ কৰিছে এক জৰুৰী পত্ৰ এই পত্ৰযোগে সংশ্লিষ্ট সকলোকে অতিৰিক্ত পুলিং ষ্টেচনৰ বাবে ক্ষেত্ৰভিত্তিক অধ্যয়ন কৰি ৬ আগষ্টৰ ভিতৰত প্ৰতিবেদন দাখিল কৰিবলৈ নিৰ্দেশ দিছে প্ৰতিবেদনৰ পিছতেই বিটিএডি নিৰ্বাচন অনুষ্ঠিত কৰা সন্দৰ্ভত সিদ্ধান্ত গ্ৰহণ কৰিব ৰাজ্যিক নিৰ্বাচন আয়োগে নিউজ ডেস্ক ৰিপৰ্ট পাব্লিক প্ৰেছ অতি শীঘ্ৰে আহি আছে আপোনালোকৰ প্ৰিয় চেনেল একমাত্ৰ পাব্লিক প্ৰেছৰ পৰ্দাত ষ্টাৰ অফ